দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আগৰ ভিডিঅ'টোত সমতল দাপোনত পোহৰৰ প্ৰতিফলনৰ বিষয়ে কোৱা হৈছিল আজি তোমালোকক বিজ্ঞানৰ পোহৰৰ প্ৰতিফলন আৰু প্ৰতিফলন পাতটোৰ গোলাকাৰ দাপোনত প্ৰতিফলনৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ প্ৰথমেই পোহৰৰ প্ৰতিফলনত ব্যৱহাৰ হোৱা তিনি প্ৰকাৰ ৰশ্মিৰ কথা বিবেচনা কৰোঁ এই ৰশ্মিসমূহ হ'ল সমান্তৰাল ৰশ্মি অভিষাৰী ৰশ্মি আৰু অপসাৰী ৰশ্মি সমান্তৰাল ৰশ্মি হ'ল যিবিলাক ৰশ্মি সমান্তৰাল হিচাপত থাকিব সেইবিলাক সমান্তৰাল ৰশ্মি অভিষাৰী ৰশ্মি হ'ল পোহৰ ৰশ্মি যদি এটা বিন্দুত মিলিত হয় তেতিয়াহ'লে এই ৰশ্মিসমূহক অভিষাৰী ৰশ্মি বুলি কোৱা হয় আৰু অপসাৰী ৰশ্মিসমূহ হ'ল এটা বিন্দুৰ পৰা যদি ৰশ্মিখিনি নিৰ্গত হয় এই ৰশ্মিখিনিক অপসাৰী ৰশ্মি অভিষাৰী ৰশ্মি আৰু এইখিনি সমান্তৰাল ৰশ্মি এতিয়া গোলাকাৰ দাপোন গোলাকাৰ দাপোনৰ বিষয়ে ক'ব বিচাৰিছোঁ গোলাকাৰ দাপোন গোলাকাৰ দাপোন হ'ল ভাঁজযুক্ত দাপোনকে গোলাকাৰ দাপোন বুলি কোৱা হয় যিখন দাপোনৰ ভাজ আছে সেই ভাঁজ থকা দাপোনক গোলাকাৰ দাপন কৰে গোলাকাৰ দাপোনখন সাধাৰণতে আমাৰ দুই প্ৰকাৰৰ এইখন গোলাকাৰ দাপোন ইয়াক ইয়াতো বেক চাইড এইটো আৰু এইটো ফ্ৰণ্ট চাইড এই দাপোনখনক অবতল দাপন বুলি কোৱা হয় অবতল দাপন আৰু আনখন হৈছে উত্তল দাপন ইয়াৰ ভিতৰৰ ফালে বেক চাইডটো থাকে ইটো চাইড ফ্ৰণ্ট হয় গতিকে ইয়াক উত্তল দাপন বুলি কোৱা হয় উত্তল দাপোন গতিকে ভাজযুক্ত দাপোন অবতল দাপন আৰু উত্তল দাপোন এতিয়া এই দাপ গুলীয়া দাপনৰ দাপোন কিছুমান কেইখনৰ কিছুমান অংশ আমি জনা দৰকাৰ হয় যেনে মই এখন অৱতল দাপন আঁকিছোঁ ইয়াত এই অৱতল দাপোনত যদি আমি কেন্দ্ৰবিন্দুৱেদি এডাল ৰেখা গণনা কৰোঁ তেতিয়াহ'লে এই ৰেখাডালক এডাল নাম কয় ইয়াক মুখ্য ঐশ বুলি কোৱা হয় মুখ্য ঐশ এই মুখ্য ঐক্ষডাল অ' পি বুলি কোৱা হয় এই পি বিন্দুটোক মেৰু বুলি কোৱা হয় দাপোনখনৰ ই মেৰু আৰু যিহেতু এইটো ভাঁজ এই ভাঁজটো এটা গোলকৰ কেন্দ্ৰ থাকিব এই কেন্দ্ৰটো চি বুলি ধৰা হয় ইয়াক ভাঁজ কেন্দ্ৰ বুলি কোৱা হয় ভাজকেন্দ্ৰ আৰু চি আৰু পি তাৰমানে ভাঁজ কেন্দ্ৰ আৰু মেৰুৰ মধ্যবিন্দুটোক ফ'কাছ বুলি কোৱা হয় ফ'কাছ বা লাভী বিন্দু বুলি কোৱা হয় এইখন অবতল দাপোন তাক আমি এম এম ডেচেৰে সূচিত কৰোঁ এতিয়া এই অবটল দাপোন আৰু উতল দাপোনত আমি এই অংশখিনি প্ৰথমে চিনাকি হ'ব লাগিব এতিয়া অবতল দাপোন বা উতল দাপোনে কেনেকৈ সৎ আৰু অসৎ প্ৰতিবিম্বৰ সৃষ্টি কৰে সৎ প্ৰতিবিম্ব অসৎ প্ৰতিবিম্বসৎ প্ৰতিবিম্ব কেনেকৈ সৃষ্টি কৰে তাক দেখুৱাব খোজা হৈছে এইখন এখন অবতল দাপোন অবতল দাপোনৰ এইটো বেক ফেজ এইটো ফন আমি মুখ ঐক্যডাল লাগিব লাগবে মুখ্য ঐক্য পি মে এটা সি ভাস্কেন্দ্র আৰু ইয়াৰ মাজৰ বিন্দুটি হল ফকাছ এটি এই মুখ্য ঐক্যর সমান্তরালকে যদি রশ্মি সমূহ অবতলাপনত আপতিত হয় আপতিত হোৱা এটা বিন্দুৰ পাৰ রশ্মি সমূহ একটা যায় এই নিৰ্দিষ্ট পারুটেই হল ফোকাস আমি যিমান সমান্তৰাল সম ৰেখা ইয়ালৈ আপতিত কৰাওঁ প্ৰত্যেকটো ৰশ্মি আমাৰ ফোকাছেদি পাৰ হৈ যাব গতিকে অৱতল দাপনৰ ক্ষেত্ৰত সমান্তৰাল ৰশ্মিসমূহ সমান্তৰাল ৰশ্মিসমূহ ফকাচেদি পাৰ হৈ গুচি যাব এইটো আপতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি আপত্তি ৰশ্মি প্ৰতিফলিত ৰশ্মি ঠিক তেনেকৈ উত্তল দাপনৰ ক্ষেত্ৰত উত্তল দাপন এখন যদি আমি আঁকোঁ এই উত্তল দাপনৰ ক্ষেত্ৰতো ইয়াতো আমাৰ কেন্দ্ৰবিন্দুদি মুখ্য অক্ষ্য থাকিব ইয়াত চি থাকিব এইটো পি হ'ব ইয়াত এফ থাকিব ইয়াত আমি যদি সমান্তৰাল লক্ষ্মীখিনি লৈ যাওঁ আপত্তিত কৰাওঁ তেতিয়াহ'লে সি এইটো দিশত প্ৰতিফলিত হ'ব আৰু তাক যদি আমি পিছফালে বঢ়াই দিওঁ সিটো ফ'কাছৰ পৰা আহান চা লাগিব ঠিক তেনেকৈ সমান্তৰাল্মীখিনি আকৌ যদি আপত্তিত কৰাওঁ সি প্ৰতিফলিত হ'ব তাক বঢ়াই দিলে সি ফ'কাছত কাটিব এতিয়া এই চিত্ৰ দুটাৰ পৰা এক নং চিত্ৰ আৰু দুই নং চিত্ৰ এই চিত্ৰ দুটাৰ পৰা এটা কথা স্পষ্ট হয় যে ইয়াত যিখিনি প্ৰতিফলিত হোৱা ৰশ্মিয়ে প্ৰকৃততে ফ'কাছত কাটিছে কিন্তু ইয়াত প্ৰকৃততে কটানাই আপাতভাৱে কাটিছে যিহেতু প্ৰকৃততে কাটিলে সৎ প্ৰতিম্বৰ সৃষ্টি হয় গতিকে অৱতল দাপনে সৎ প্ৰতিম্বৰ সৃষ্টি কৰিব আৰু উত্তল দাপনে অসৎ প্ৰতিম্বৰ সৃষ্টি কৰিব এইটো অসৎ ফ'কাছ বুলি কোৱা হয় এইটো সৎ ফ'কাছ বুলি কোৱা হয় এতিয়া এই দুইখন দাপোনে প্রতিবিম্ব সমূহ সৃষ্টি করে তাক আমি দেখুৱাবৰ কাৰণে তলত এখন অবতল দাপন মই আকু আঁকি লৈছোঁ অবতল দাপোনখনত খত প্রতিবিম্ব কেনেকৈ সৃষ্টি কৰিব সেইটো মই দেখাব বিচাৰিছোঁ এতিয়া আগৰ নিচিনাকৈ আমি এইটো পি বিন্দু হব এইটো সি হব ইয়াৰ কেন্দ্ৰবিন্দু ইয়াত ফকাছ হব আৰু এর ও পি মুখ্য অক্ষ হব এতিয়া এই চি পি ইয়াত চি পি যিটো আমি ভাস্প কো ভাস্পক আর আখরে সূচিত করা হয় আর পি এফ ফোকা দূরত্ব দিটো করা হয় পি এফ তাক এফ আখৰে সূচিত করা হয় আর আফর এফর এটা সম্পর্ক আছে যে আর ইকুয়াল টু টু এফ অর্থাৎ এ দূরত্বটার ই আধা হয় গতিকে আর ইকুয়াল টু প্ৰমাণ কৰিব পৰা যায় জি হোক এটা মই তিনটা রশ্মি ইয়াত গণ্য করি তিনটা রশ্মি কি ধৰণে পাৰ হৈ যাব প্ৰথমত দেখুৱাইছোঁ এটা ৰশ্মি এক নম্বৰ ৰশ্মি ই মুখ্য অক্ষৰ সমান্তৰালকৈ যদি আপত্তিত হয় ই সদায় ফ'কাছৰ মাজেদি পাৰ হৈ যাব এই ফ'কাছবিন্দুৰ মাজেদি পাৰ হৈ যাব এইটো মই এক নম্বৰ ৰশ্মি কৈছোঁ দুই নম্বৰ ৰশ্মিটো হ'ল কোনো ৰশ্মি যদি ফ'কাচেদি পাৰ হৈ যায় ফ'কাচেদি পাৰ হৈ যায় সি তেতিয়াহ'লে মুখ্য অক্ষৰ সমান্তৰালভাৱে প্ৰতিফলিত হ'ব এইফালে গুচি আহিব এইটো দুই নম্বৰ ৰশ্মি বুলি কওঁ আর তিনি নম্বর ৰশ্মিটো হল কোনো রশ্মি যদি দি আপতিত হয় তেতিয়াহলে সি একেটা দিশতে ঘূৰি আহিব এইটো হল তিনি নম্বৰ রশ্মি এটা এক দুই তিনিটা তিনটা ৰশ্মি রশ্মি দেখুওৱা হল এই ৰশ্মিকেইটাৰ যিকোনো দুটা ৰশ্মিয়ে যদি কাটে তো তাতেই প্ৰতিবিম্বৰ সৃষ্টি হব ঠিক একেধৰণেৰে উত্তল উত্তল ক্ষেত্ৰতো দেখুৱাব পৰা যায় উত্তল দাপোনৰ ক্ষেত্ৰত আগৰ নিচিনাকৈ এইখন উত্তল দাপোন আমি ইয়াত কেন্দ্ৰবিন্দুটো ল'লোঁ এইডাল আমাৰ মুখ্য ঐক্ষ্য ইয়াত চি থাকিব এইটো এফ হ'ব এইটো পি এতিয়া এই মুখ্য ঐশ্যৰ সমান্তৰালকৈ যদি আমি এটা ৰশ্মি গণনা কৰোঁ সি ফকাছ যদি যায় কিন্তু ইয়াত ফ'কাছৰ পৰা অহা যেন লাগিব তাৰমানে ৰশ্মিটো এনেকৈ গুচি যাব আমি তাক যদি বঢ়াই দিওঁ ফকাছত কাটিব এইটো হ'ব এক নম্বৰ ৰশ্মি দুই নম্বৰ যিটো ফকাছেদি যাব সি মুখ্য অক্ষৰ সমান্তৰাল হ'ব এটা ৰশ্মি আমি গণনা কৰিলোঁ এই ৰশ্মিটোৱে ই ফ'কাচেদি যাব ফকাছেদি গ'লহেঁতেন কিন্তু সি মুখ্য অৰ্খয়ৰ সমান্তৰাল হৈ পেলাই প্ৰতিফলিত হ'ব এইটো হ'ব দুই নম্বৰ ৰশ্মি তিনি নম্বৰ ৰশ্মি এটা ৰশ্মি যদি ভাস্কেন্দ্ৰমুখী ৰশ্মি হয় ভাস্কেন্দ্ৰমুখী হয় এই ৰশ্মিটো মই ধৰি ল'লোঁ সি ভাস্কেন্দ্ৰই দি গ'লহেঁতেন সি কিন্তু সেই ৰশ্মিটো সেইটো দিশতে ঘূৰি আহিব এইটো হ'ব তিনি নম্বৰ ৰশ্মি ইয়াত দত দত চিন দেখুওৱা হৈছে যে প্ৰকৃততে ৰশ্মিটো পাৰ হৈ যোৱা নাই ই ঘূৰি আহিছে প্ৰথমতে মই লিখিছোঁ এক নম্বৰ ৰশ্মি ই সমান্তৰাল হৈ যাব সমান্তৰাল হৈ গ'লে সি এইপিনে প্ৰতিফলিত হ'ব বঢ়াই দিলে ফ'কাছত কাটিব দুই নম্বৰটো ফ'কাছৰ যিটো ফ'কাছৰ দিশত যাব সি সমান্তৰাল হৈ ঘূৰি আহিব আৰু তিনি নম্বৰ হ'ল যিটো ভাস্কেন্দ্ৰমুখী যাব সেই ৰশ্মিটো সেই দিশতে ঘূৰি আহিব এতিয়া এই ৰশ্মিকেইটাই দুটা ইয়াৰে দুটা ৰশ্মিয়ে য'ত গতাগতি কৰিব ত'তেই প্ৰতিবিম্বৰ সৃষ্টি হ'ব এতিয়া প্ৰতিবিম্বৰ সৃষ্টি হ'ব দুইখন তোনে প্ৰতিবিম্ব কেনেদৰে সৃষ্টি হ'ব তাক আমি দেখুৱাব পাৰোঁ কিন্তু ইয়াৰ পাছৰ কথাখিনি মই পাছত দেখুৱাম এতিয়া আজি আমি এই কথাকেইটাকে দেখুৱাব খুজিছোঁ যে আমাৰ ৰশ্মি সমান্তৰাল ৰশ্মি অ অভিষাৰী ৰশ্মি আৰু অপসাৰী ৰশ্মি তিনি প্ৰকাৰ ৰশ্মি হ'ব পাৰে গোলাকাৰ দুপোন দুখন হ'ব পাৰে এখন অবতল দাপোন আৰু উত্তল দাপোন সেই অবতল বা উত্তল দাপোন দুয়োখন দাপোনেৰে কিছুমান অংশ থাকে সেই অংশখিনি ইয়াত উল্লেখ কৰা হৈছে যে মেৰু ফকাচ ভাস্কেন্দ্ৰ মুখ্য অক্ষ এই অংশখিনি থাকে তাৰপিছত সৎ প্ৰতিম্ব আৰু অসৎ প্ৰতিম্ব দুয়োখন দাপোনে সৃষ্টি কৰিব পাৰে সৎ প্ৰতিম্ব অবতল দাপোনে সৃষ্টি কৰিব পাৰে আৰু অসৎ প্ৰতিম্ব উত্তল দাপনে সৃষ্টি কৰিব পাৰে আৰু এই দাপন দুখনে প্ৰতিবিম্ব কেনেদৰে সৃষ্টি কৰিব পাৰে সেই কথাখিনি জানিবৰ কাৰণে আমি তিনিটা ৰশ্মিৰ সহায় লওঁ এই তিনিটা ৰশ্মি অৱতল দাপনৰ ক্ষেত্ৰতো থাকিব উত্তল দাপনৰ ক্ষেত্ৰতো থাকিব এই দুটা ৰশ্মি ইয়াৰে দুটা ৰশ্মিয়ে য'ত কটাকতি কৰিব ত'তেই প্ৰতিম্বৰ সৃষ্টি হ'ব আৰু এই দুইখন দাপনৰ ক্ষেত্ৰত আৰ এফৰ এটা সম্পৰ্ক আছে য'ত ভাজ ব্যাসাৰ্ধ আৰু ফকাছযোৰক ইহঁত দুটা সম্পৰ্কো হ'ল আৰফ গতিকে আজি ইমানলৈকে আমি আলোচনা কৰিলোঁ ইয়াৰ পাছত এই দুয়োখন দাপোনে বিভিন্ন স্থানত কেনেকৈ প্ৰতিবিম্ব সৃষ্টি কৰে সিহঁতৰ আকাৰ প্ৰকৃতি কেনে হ'ব আৰু ইহঁতৰ গাণিতিক সম্পৰ্কবিলাক কেনেকুৱা হ'ব সেই বিষয়ে জনোৱা হ'ব আজিলৈ সামৰিছোঁ ধন্যবাদ